ৰাজ্যিক নীতি নিৰ্ধাৰণ কমিটি ডিকৰ কমিটি বুলি কওঁ, ডিকৰ কমিটিৰ বৈঠক সমাপ্তি হ'ল। 7 বজাৰ পৰা 9 বজালৈকে এই বৈঠক আমাৰ আৰম্ভ হৈছিলে। এই সভাত বা এই বৈঠকত আজি আমাৰ দলৰ ৰাষ্ট্ৰীয় সাংগঠনিক সংগঠন বিএল সন্তোষ ডাঙৰীয়া, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া, প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া বা আটাইবিলাক কৰ্কট দিয়ে সদস্য এই সভাত উপস্থিত আছিলে। আৰু এই সভাত আমি যোৱা একমাহ যোৰা দেশৰ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নৱম বৰ্ষপূৰ্তি এই মহাজন সম্পৰ্ক অভিযান যোৱা 30 মে'ৰ পৰা 30 জুনলৈকে আৰম্ভ হৈছিলে। এই সম্পৰ্কে বিতংভাৱে চৰ্চা কৰা হয়। লগতে অহাকালি আমাৰ 12খন ৰাজ্যৰ ৰাজ্যিক সভাপতি আৰু সাধাৰণ সম্পাদক সংগঠন প্ৰভাৰী সহপ্ৰভাৰী জোনেল ছেক্ৰেটেৰী এই সকলো যিখন বৈঠক হ'ব এই বিষয়ে বিতংভাৱে চৰ্চা কৰা হয়। অহাকালি 10 বজাৰ পৰা আমাৰ 12খন ৰাজ্যত ৰাজ্যিক সভাপতি সংগঠন মন্ত্ৰী আৰু প্ৰভাৰী সহপ্ৰভাৰী যিখন বৈঠক এই বৈঠকখন আবেলি 5 বজালৈকে চলিব। এই গোটেইখিনি কথা আজি কৰ কমিটিত আমি বিতংভাৱে চৰ্চা কৰোঁ। প্ৰাক্তন বিধায়ক যথেষ্ট খবৰ আছিলে, কিছু সময় পূৰ্বেও তেওঁ আহিছে, আজি আপোনালোকৰ ৰাষ্ট্ৰীয় সাংগঠনিক সম্পাদক সাক্ষাৎ কৰিবলৈ আহিছে। অশোক শৰ্মা ডাঙৰীয়া আহিছে, নিশ্চয় আমাৰ আমি আছোঁ সকলো নেতৃবৃন্দৰ লগত তেখেতে আলোচনা কৰিম। আৰু আপোনালোকৰ আৰু এজন মন্ত্ৰীয়ে গগৈসকলক লৈ এটা মন্তব্য কৰিছে, যথেষ্ট চৰ্চা চলি আছে। চাওক, গগৈ উপাধিৰ সন্মানীয় ব্যক্তিসকলে ভাৰতীয় জনতা পাৰ্টীক ভোট দি আহি আছে, মৰম কৰিছে, তেওঁলোকে আশীৰ্বাদ দিছে আৰু আগন্তুক দিনতো তেওঁলোকৰ প্ৰতি আমাৰ শ্ৰদ্ধা আছে। তেখেতে কি প্ৰসংগত কৈছে মই কথাটো নাজানো, যদি কিবা বেলেগ ধৰণে কৈছে তাৰ কাৰণে ময়ে ক্ষমা খুজিছোঁ। কিন্তু গগৈ সম্প্ৰদায় বা গগৈ টাইটেল লিখা সন্মানৰ ব্যক্তিসকল আমাৰ লগত আছে, তেওঁলোকে সদায় ভাৰতীয় জনতা পাৰ্টীৰ মৰম আছে আৰু ভাৰতীয় জনতা পাৰ্টীও সদায় তেওঁলোকৰ লগত আছে। লাষ্ট প্ৰশ্ন, দেখিবলৈ পোৱা গৈছে যে সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ আপোনালোকে বক্তব্য ৰাখিবলৈ মানা কৰিছে, যিসকল যিহেতু সমষ্টি নিৰ্ধাৰণটো হ'ল আমাৰ ভাৰত চৰকাৰ বা ভাৰতৰ নিৰ্বাচনী আয়োগৰ দ্বাৰা স্থাপিত হৈ গৈছে আৰু গোটেই মেটাৰটো তেওঁলোকে আগবঢ়াই লৈ গৈছে, ৰেকৰ্ডিংটো তেওঁ লৈ তেওঁলোকে প্ৰস্তুত কৰিছে। তাত আমি পাৰ্টি হিচাপে ক'ব লগা একোৱেই নাই, আমাৰ মন্ত্ৰী বিধায়কে ক'ব লগা আমাৰ একো নাই, সেইখিনি মানা কৰিছোঁ ন, যিহেতু এইটো আমি কৰা নাই, এইটো আমাৰ দলৰ এক্তিয়াৰৰ বস্তু নহয়। সেইকাৰণে যি কাম কৰে নিৰ্বাচন আয়োগে কৰিব, মুখ্যমন্ত্ৰীয়ে ক'ব আৰু নিৰ্বাচন আয়োগে যি কাম কৰিব আৰু সকলো ৰাইজক লগত লৈ কৰিব আৰু সকলোৰ পৰা শুনানি কৰিব পাৰিব, সংশোধনী দিব পাৰিব, এইবিলাক প্ৰক্ৰিয়া আছে। বাছ মুখ্যমন্ত্ৰীয়ে ক'ব পাৰিব, বাকী কোনো ক'ব নোৱাৰে বুলি এটা মেছেজ আপোনালোকে সকলোকে, তেনেকুৱা মেছেজ ক'তো কোনো ডেলিভাৰ কৰা নাই, হয়তো আপোনাৰ তাত কোনোবাই দিছিল নহয়, আই ডোণ্ট নো। এইবিলাক কথা ইয়াত চৰ্চা নহয়, আমি পুৰণক যি আপুনি কৈছে জ্যেষ্ঠক আৰু কনিষ্ঠক, জ্যেষ্ঠক শ্ৰদ্ধা কনিষ্ঠক মৰম, এয়া হ'ল ভাৰতীয় জনতা পাৰ্টীৰ আদৰ্শ। এই আদৰ্শলৈ আমি দল পৰিচালনা কৰোঁ, এই আদৰ্শতে দল পৰিচালিত হৈ যাব। মই শুভেচ্ছা জনাইছোঁ, প্ৰাৰ্থী হোৱাৰ কাৰণে কাৰো অসুবিধা নাই, এপ্লিকেণ্ট হ'ব পাৰে, এপ্লিকেণ্ট কিয় হ'ব নোৱাৰে, ক'তো লিখা নাই নহয় অশোক শৰ্মা ডাঙৰ যে এপ্লিকেণ্ট হ'ব নোৱাৰে, এপ্লিকেণ্ট সকলো হ'ব। ইয়াত ইলেকশ্যন যি আমাৰ নিৰ্বাচন আয়োগে বা ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই যিটো হেৰি দিছে এইবিলাক ইয়াত নহয়, কাৰণ এইটো হ'ল আমাৰ সংগঠনৰ সভা, সংগঠনৰ সভাত ডিলিমিনেশ্যন প্ৰক্ৰিয়াটো নহয়। ঠিক আছে।